বৰপেটাৰ 1315 নং সুনপুৰা বাজাৰ প্ৰাথমিক বিদ্যালয়ত শিক্ষকৰ অনিয়ম। কণ কণ ছাত্ৰ ছাত্ৰীৰ জীৱনক লৈ হেতালি খেলিছে নেকি বিদ্যালয়খনৰ একাংশ শিক্ষকে? বৰপেটা জিলা শিক্ষা বিভাগে শিক্ষামন্ত্রী ডক্টর রণোজ পেগুৰ দুর্বল স্থিতিৰ খোজোগ লৈছে নেকি? বৰপেটা জিলাৰ মন্দিয়া শিক্ষাখণ্ডৰ অন্তৰ্গত 1315 নং সুনপুৰা বাজাৰ প্ৰাথমিক বিদ্যালয়ৰ প্ৰধান শিক্ষক দীপু উজাই ছাত্ৰ ছাত্ৰীৰ পাঠদানৰ পিনে তিতি দি ওলাই যায় মধ্যাহ্ন ভোজনৰ বাবে খৰি কিনিবলৈ। সহকাৰী শিক্ষক মানস জ্যোতি দত্তই আকৌ বিদ্যালয়ৰ শ্ৰেণীকোঠা বান্ধ দি বজাৰলৈ যায় আলু আৰু মাংস কিনিবলৈ। মোৰ নাম দীপু ওজা। দীপু ওজা স্কুলখনৰ নাম 1315 সুনপুৰা বাজাৰ প্ৰাথমিক বিদ্যালয় মন্দিয়া। 9:48 ক্লাছটো আৰম্ভ হৈছে ছাৰ। মইতো মিড ডে মিলৰ বজাৰ কৰিব গৈছিলোঁ। মিড ডে মিলৰ কাৰণে বজাৰ কৰিব গৈছিলোঁ। বজাৰ মানে দালি ভাতৰ কাৰণে এইবিলাক যোগাৰ কৰিব লাগে, দালি পিঁয়াজ আদা নহৰু এইবিলাক আনিছোঁ। আৰু আপোনাৰ এই খৰি লাগে বুলি ক'লে ৰান্ধনি পাতখৰি ওচৰৰ ঘৰৰ পৰা আনিলোঁ। আৰু এতিয়া ধৰক আহিব লাগে স্কুলত, আপোনালোকে আহিব লাগে তো 8:00-9:00 আগতে। এতিয়া 9:48 বাজে, হয়। এই সময় কিন্তু ছাত্রছাত্রী আপনাদের পড়াব লাগে, হয়। এতিয়া আপোনাৰ তো মোৰ হেড টিচাৰ হিচাপে কিছুমান কাম থাকে, সেইবিলাক কাম তো ধৰক মিড ডে মিলৰ যিখিনি যা যোগাৰ সেইখিনি কৰিব লাগিব। না মেনেজিং কমিটি সভাপতি আছে? মেনেজিং কমিটি সভাপতি বৰ্তমান নাই, এই তেওঁ এক্সপায়াৰ হৈছে। আজি কিমান এনৰোলমেণ্ট? কিমান আপোনাৰ এনৰোলমেণ্ট? 42 মিড ডে মিল খোৱাই আছেনে? হয়, খোৱাই ৰেগুলাৰ চলি আছে। কোন শিক্ষাখণ্ডৰ অন্তৰ্গত? মন্দিয়া। আচ্ছা, আপোনালোকে ইকো ক্লাবৰ টকা পাইছিল? ইকো ক্লাবৰ পইচা সোমাইছে, কিন্তু আমাৰ এই প্ৰেচিডেণ্টজন এক্সপায়াৰ হৈছে, তাৰ কাৰণে পইচা উঠাব পৰা নাই। আজি দুমাহমান হ'ল তেখেত মৰিছে, আন্তঃগাঁথনিৰ পইচাও তেনেকৈ ৰৈ আছে। এতিয়া মোৰ কিছু পকেটৰ পইচাৰে কৰিছোঁ, ডেস্ক বেঞ্চৰ কামখিনি কৰিছোঁ নতুনকৈ। কি কৈছে? হয়, টকা উলিয়াব পৰা নাই, এতিয়া কমিটিৰ কামখিনি বাকী আছে। এতিয়া নতুনকৈ প্ৰেচিডেণ্ট বনাই তেখেতক সেইটো আকৌ কমিটিখন এপ্ৰুভ কৰি আনিব লাগিব ডিষ্ট্ৰিক্টৰ পৰা, তাৰপিছতহে পইচা বেংকত লেনদেন কৰিব পাৰিব। তিনিজন আপুনি বজাৰ কৰিবলৈ গ'ল, তাৰ লগত দেখা গ'ল যে আপোনাৰ লগত আৰু এগৰাকী শিক্ষক আপোনাৰ পিছত? তেখেতে আচলতে বাইদেউৰ বিয়া হৈছেতো, সেইকাৰণে বাইদেউ কিবা কামত পঠাইছিল বুলি ক'ল। আজি মিড ডে মিলৰ কাৰণে তেখেতে কৈছে যে মাংসৰ ব্যৱস্থা কৰিম, সেইকাৰণে ছাৰক মাংস আনিব পঠাইছিল। আন এগৰাকী শিক্ষয়িত্ৰীক পোৱা যায় পাঠদান কৰাৰ বিপৰীতে শ্ৰেণীকোঠাৰ বাহিৰত ওলাই মোবাইল ফোনত দীৰ্ঘ সময় ধৰি কথা পাতি থকাত। এতিয়া ৰাইজৰ প্ৰশ্ন হৈছে বৰপেটা জিলা শিক্ষা বিভাগে শিক্ষামন্ত্ৰী ডক্টৰ ৰণোজ পেগুৰ দুৰ্বল স্থিতিৰ সুযোগ লৈছে নেকি, নে কণ কণ ছাত্ৰ ছাত্ৰীৰ জীৱনক লৈ হেতালি খেলিছে? যদিহে বৰপেটা শিক্ষা বিভাগে ছাত্ৰ ছাত্ৰীৰ জীৱনক লৈ হেতালি খেলা নাই, তেন্তে এনেকুৱা কৰ্ম ফাঁকিৰে ৰাইজৰ ধনেৰে দৰমহা পাই পকেট কৰম কৰি অহা শিক্ষকসকলৰ বিৰুদ্ধে দৃষ্টান্তমূলক বিহিত ব্যৱস্থাৰে শৈক্ষিক পৰিৱেশ উন্নত কৰাৰ বাবে দাবী জনাইছে স্থানীয় ৰাইজে। উল্লেখ্য যে বৰপেটা জিলা শিক্ষা বিভাগৰ শিক্ষা বিষয়াসকলে শীততাপ নিয়ন্ত্ৰিত কোঠাৰ পৰা ওলাই কেতিয়াবা পশ্চিম বৰপেটা অঞ্চলৰ বিদ্যালয়সমূহৰ খবৰ নললে বিদ্যালয়সমূহ মহান যাত্ৰাৰ পৰা ৰক্ষা পোৱাটো টান হৈ পৰিব বুলি বিবেচিত হৈছে। বৰপেটা জিলাৰ শিক্ষা বিভাগে গভীৰ নিদ্ৰাৰ পৰা সাৰ পাই চকুৰ পতা লৰাব পাৰিলে আমাৰ এই প্ৰতিবেদন এবাৰ চাবলৈ অনুৰোধ জনালোঁ। কি নাম আপোনাৰ? মানৱজ্যোতি দত্ত। স্কুলখনৰ নাম কি? 1315 নং সুনপুৰা বজাৰ প্ৰাথমিক বিদ্যালয়। আপুনি কি পোষ্টত আছে? মই এছিষ্টেণ্ট পোষ্টত আছোঁ। আপুনি এতিয়ালৈকে ক্লাছ আমি দেখিলোঁ 9:42 বাজে, হয়। 9:42 আপুনি আহি পোৱা নাই? মইতো আহি পাইছোঁ, মই কামত গৈছোঁ। ক'ত গৈছিলে, কি কাম? আপোনাৰ বজাৰত গৈছিলোঁ বজাৰ কৰিবলৈ। ঠিক আছে, কেইটাত আহিব লাগে আপোনালোকে? আমিতো আপোনাৰ 9:00 বজাৰ পৰা ক্লাছ হেৰি পাঠ পাঠৰ সভা আৰম্ভ কৰিব লাগে।
লসটো হয়েছে বা না হওয়া বলে নকো সেটা মূর গাত ভুল হয় কিন্তু মানে এদিন দুদিন আপনার হয়ে যায় তেন আনকালেতো সদায় আমি টাইমতে সুদি চাব পারে মানুষ বেলা রাইজ সুদি পারে রাইজ সুদলে রাইজতো সদায় দেখি আছে সচাটোয় কব কারণ ছাত্র ছাত্রীতো আমার স্কুল আছে ন আমার 42 জন আছে বর্তমান শিক্ষক শিক্ষক আমি 3 গৰাকী হয় এটা রুমে দিগদার মানে অসুবিধাটো হয় এটা উপায়তো নাই পোহাবই লাগিব যুক্তিসঙ্গত মানে কি আপোনাৰ মিলাবই লাগিব কারণ স্কুলৰ খানাটো দিবই লাগিব আজি আপোনাৰ ৰান্ধনীয়ে কৈছে আমুকটো নাই আনি দিবই লাগিব সদায় শিক্ষকগৰাকীয়ে কৈছে মই বজাৰ কৰিবলৈ কৈছিলোঁ আপুনিয়ে কলে যে বজাৰ কৰিবলৈ কৈছে বজাৰটো আপোনালোকে দেখিছে মইতো আনিছোঁ বজাৰটো না না আপোনাৰ মই আহিলোঁ আমাৰ বাইদেউয়ে খানা এটা দিয়া কথা আছিলে কালি পৰহি আপোনাৰ বিয়া হৈছে তাৰ কাৰণে মই সেইটো বজাৰ কৰিব কৈছোঁ মই স্কুলৰ মিড ডে মিল বা কিবা সেইটো বজাৰ কৰিব যোৱা নাই বেলেগ সময় মানে আপোনাৰ ধৰা আজি খানাটোতো ৰান্ধনি আহিলে ৰান্ধিব লাগিব ন আৰু আপোনাৰ সময়টো দিবই লাগিব খানাটো এতিয়া ৰান্ধিলেতো হ'ব দুজন শিক্ষকে আপোনাৰ ক্লাছ ৰিপ্লাই দিছে নিশ্চয় ছাত্ৰ ছাত্ৰীৰ প্ৰতি আছে এইখিনি এইখিনি সময়টো আৰু ওপৰতে নাম হয় বাৰু এইটো ব্যুৰো ৰিপৰ্ট PI News